মাজে মাজে আমাৰ দান বাসচটো ভাঙি থাকে আমি সেই দান বাসচ ভঙাৰ কাৰণেও সিমান ষ্টেপ নলওঁ কিন্তু আজি দেখা গ'ল যে আজি মই যেতিয়া নামাজ পঢ়িবলৈ আহিলোঁ চাৰিটা বিছ মিনিটত আহিছোঁ মই আকে আমি আমাৰ মদ চাহৰ ওচৰত শুনা পালোঁ যে আমাৰ ই কৰিলে আমাৰ যিটো লাৰ্ডেষ্ট মানে এমনিফায়াৰ সেইটো চোৰে লৈ গ'ল মানে আমি আহি দেখিলোঁ আমাৰ গোটেইবিলাক দৰ্জা জালা মদ জানক সুধিলোঁ মদজনে ক'লে যে আমাৰ দৰ্জা জালাবিলাক এনেকুৱা লগোৱা আছিল কিন্তু আমাৰ মছজিদত উত্তৰ ফালে থকা যিটো খিৰিকী আছিল তাতে কি ক'লে সেইটো যিটো কাছৰ খিৰিকীটো আছিল সেইটো খুলি ল'লে আৰু তাত বিচনা এখন পাতি তাৰ ওপৰেদি ইমাম চাহেবে যিটো নামাজ পৰে তাত এখন ধুনীয়া বগা কাপোৰ আছিল এতিয়া সেই কাপোৰৰ হতুৱাই ল'লে নেকি নাজানো সেই কাপোৰো নাই কিন্তু আমাৰ ধৰ্মীয় অনুষ্ঠানবিলাকত এতিয়া মাজে মাজে যেনেকুৱা অৱস্থা হৈ আছে চুৰী ডকাইতি হৈ আছে আমি বিভাগীয় কৰ্তৃপক্ষক অনুৰোধ জনাওঁ যাতে এইবিলাকক তদন্ত কৰি এইবিলাকক ধৰি শাস্তি বিয়া হয় আৰু যাতে আমাৰ ধৰ্মীয় অনুষ্ঠানবিলাকত এনেকুৱা চুৰি ডকাইতি নহয় তাৰ কাৰণে আমি বিভাগীয় কৰ্তৃপক্ষলৈ আপোনালোকৰ যোগেদি আপোনালোকৰ যোগেদি আমি আহ্বান জনাইছোঁ যাতে আগত দিনত আমি আমাৰ মছজিদত সকলোখিনি বস্তু ৰাখি শান্তিত অলপ ঘৰত থাকিব পাৰোঁ পূৰ্বেও মাজে মাজে হৈ থাকে দুমাহ এমাহ পিছত আমাৰ দান বাসস্থ ভাঙি থাকে ইফেনে কি হৈছিল আমাৰ ইমাম চাহাব যিটো কোঠালিত বহে সেই কোঠালিটো এইবাৰ কি কৰিলে সেই কোঠালিটোৰ তালাখন ভাঙি ইমাম চাহাবৰ বেগ লগতে ইমাম চাহাবৰ কম্বল আর কিবা কিবি ললে এই ইমাম এই সিমান কোয়া নাই কিন্তু কম্বল আৰু বেগে লৈছে তো আর বেগত পয়সা পাতি অলপ থাকিব পড়ে সেইট লই গেছিল এনেকা মাঝে মাঝে হয়ে থাকে গতি যাতে আমার প্রশাসনে এইটোর সঠিক তদন্ত করে শাস্তিমূলক দৃষ্টান্তমূলক শাস্তি দিয়ে আর আমাক যাতে এনেকা হয় পৰা আমাক রক্ষা করে এইটাই আমার আহ্বান থাকিল প্রশাসন আমি কা খণ্ড কৰিম আমিতো নাজানো আমি মানে কালি ৰাতি যেতিয়া এছাৰ নামাজ হৈছিল এছাৰ নামাজৰ পিছত আমি আঠটা বিছমান বজাত ইয়াৰ পৰা ওলাই গৈছোঁ মানে চাৰে চাৰিটাৰ পৰা আৰম্ভ হয় আঠটা বিছমান বজাত ওলাই গৈছোঁ তেতিয়া সকলোবিলাক ঠিকে আছে কিন্তু মজুদ চাহেবে যেতিয়া ৰা ৰাতিত ভজৰৰ আজান দিয়াৰ কাৰণে চাৰিটা বজাত আহিছে মজুদ চাহেবে আহি সেই গেটবিলাক খুলি তাৰপিছত ভিতৰত গৈছে যেতিয়া বাতিটো লগাইছে বাতি লগাই কিছু বস্তু দেখিছে যে এফালে সিফালে হিচুট হয়ে আছে তেতিয়া মধ্যনে লক্ষ্য করেছে যে এমপ্লিফায়ার তো নাই তেতিয়া তার আমিও আহিল চারিটা বিশ মান বজাত আমি শুনিল আমি শুনে যে এইবিল বস্তু নাই আমার কি করে ইমাম সাহেবে যেতিয়া নামাজ জামাত বেশি মানুষ হয় তো সেই এম্লিফায়ার ব্যবহার করে হেটরে মানে ই করে থাকে কথা কই থাকে প্রয়োজনীয় বস্তু আর দামও বহুত প্রায় বাইশের পর চব্বিশ হাজার টাকা হিট দাম আসলে আমি লজ্জিত আমার এনেক ধর্মীয় প্রতিষ্ঠান চুরি হাতো লজ্জিত কোনো এটা ধর্মতে নাই যে চুরি কৰিব লাগে আর ধর্মতে নাই তার কি করেছে ধর্মীয় অনুষ্ঠানবিল চুরি আরম্ভ হয়েছে ইয়াৰ কারণে আমি হৈ থাকে আর আমার ইয়াত নহয় অকল আমি এই আমাৰ শোনাব আমার যে তাতো এনে আমাৰ ইয়াত যুক্ত মসজিদ আছে মরহম মাহর আলী কন্ট্রাক্টর সাহাবর ঘরের ওসর লৈ লই গেছে চুরি করে এনে আছে গতি আমার ইয়াত কিন্তু বজাৰত পোহরার ব্যবস্থা আছে তথাপি এফে এফালে যদি যায় দি এনেকা কাণ্ড হয়ে থাকে গতিকে আমি আপনার জড়িয়ে আকৌ বিভাগীয় কর্তৃপক্ষকে অনুরোধ জানাইছো যাতে ইয়ার সঠিক তদন্ত করে আর যাতে পুনরায় এনেকা লজ্জিত লগা নহয় আমাকে তার কারণে এটা ব্যবস্থা করে